গুড মৰ্নিং বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? ভালনে? আশা কৰোঁ আপোনালোক ভালেই আছে। আজি মই ঘৰতে বনাব লৈছোঁ তিতা কেৰেলা চব্জি। বলকচোন দেখাইছোঁ মইনো কেনেদৰে বনাইছোঁ তিতা কেৰেলা চব্জিখন। এনেদৰে বনাই পিনি খালে মানে ইমান তিতা নালাগে তিতা কেৰেলাখিনি। মই লৈছোঁ তিতা কেৰেলা 3টা। তিতা কেৰেলাখিনি ভালকৈ ধুই মেলি এতিয়া সৰু সৰুকৈ কাটি ল'ম। এয়া মোৰ তিতা কেৰেলাখিনি কাটি মেলি হৈ গ'ল। এতিয়া মই ইয়াত নিমখ অকণমান আৰু হালধি অকণমান দি পিনি সানি পিনি অকণমানতে ঢাকি মেলি থৈ দিম। এনেদৰে মিহলাই পিনি থ'লে তিতা পানীটো ওলাই যায় তিতা কেৰেলাৰ পৰা। এতিয়া মই লৈছোঁ ডাঙৰ ডাঙৰ পিঁয়াজ 2টা, ধুই মেলি বাকলি গুচাই মেলি এতিয়া মই মিহি মিহিকৈ কাটি ল'লোঁ। অকণমান দেৰি তিতা কেৰেলাখিনি থোৱাৰ পাছত হাতেৰে মই টানছে চেপি মেলি পানীখিনি উলিয়াই দিছোঁ। এইখিনি তিতা কেৰেলাৰ পৰা ওলোৱা তিতা পানী। এনেকৈ বনালে তিতাটো খাবলৈ কম লাগে। এয়া চাওকচোন তিতা কেৰেলাৰ পৰা ইমানখিনি পানী ওলালে। এতিয়া মই গেছতে কেৰাহীখন পাতি কেৰাহীখন গৰম হোৱাৰ পাছত তেল অকণমান ঢালি লৈছোঁ। তেলখিনি গৰম হোৱাৰ পাছত মই তিতা কেৰেলাখিনি অকণমান দেৰি ভাজি ল'ম। এয়া তিতা কেৰেলাখিনি অকণমান ভজা হৈ গ'ল। এতিয়া মই কাঁহী এখনতে উলিয়াই লৈছোঁ তিতা কেৰেলাখিনি। আকৌ কেৰাহীখনত মই তেল ঢালি লৈছোঁ। এতিয়া মই প্লেট এখনতে সৰিয়হ, চবগুটি আৰু জিৰাখিনি মই কেৰাহীখনতে দি লৈছোঁ। অকণমান দেৰি পিছত মই পিঁয়াজখিনি দি দিছোঁ। এই চব্জিখনত পিঁয়াজ সৰহকৈ লাগে, সেইকাৰণে মই ডাঙৰ ডাঙৰ চাইজৰ পিঁয়াজ 2টা কাটি মেলি এইখিনি এতিয়া অকণমান দেৰি ভাজি ল'ম। পিঁয়াজখিনি অকণমান দেৰি ভজাৰ পাছত ইয়াতে মই তিতা কেৰেলাখিনি ঢালি লৈছোঁ। গেছটো কিন্তু মই মিডিয়াম কৰি পিনি থৈছোঁ। এতিয়া মই ইয়াতে হালধি আধা চামুচ দিছোঁ, কাৰণ অথনি তিতা কেৰেলাখিনি দি থৈ দিয়া আছিলে হালধি, আৰু নিমখ অকণমান দি দিম লগতে। এতিয়া মই ইয়াতে কাশ্মীৰী লাল মিৰ্চ, ধনিয়া পাউডাৰ আৰু চব্জি মছলাখিনি দি লৈছোঁ চব্জিখিনিতে।
মছলাখিনি দিয়াৰ পাছত মই এইখিনি ঢাকন মাৰি পিনি গেছটো একদম কম কৰি পিনি ঢাকি থৈ দিম। অকণমান দেৰি পিছত ঢাকনখন খুলি মেলি চাইছোঁ তিতা কেৰেলাখিনি হৈ গৈছে। এতিয়া মই খুন্দি থোৱা চব অকণমান দি দিছোঁ। চবখিনি দিয়াৰ পাছত হাতাখন দি লৰাই আৰু অকণমান দেৰি সিজিবলৈ দিম। চব দিলে মানে চব্জিকণ খাবলৈ বহুত সোৱাদ হয়। চবখিনি দিয়াৰ পাছত মই এতিয়া ঢাকনখন আকৌ খুলি মেলি চাইছোঁ। এয়া হৈ গ'ল। এতিয়া মই প্লেট এখনতে উলিয়াই লৈছোঁ। এই ভিডিঅ'টো যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ, ছাবস্ক্ৰাইব কৰি দিব দেই। আজিলৈ বাই বাই।